শ্রোতার হৃদয়ত এতিয়াও গুঞ্জৰিত আকাশবাণী গুৱাহাটীৰ শ্রোতাৰ বাবে আজিও যেন এই আবেগৰে এক নাম আকাশবাণী গুৱাহাটী। একো একোটা শ্রুতিমধুৰ অনুষ্ঠান শ্রোতাৰ মাজলৈ লৈ যায় আকাশবাণী গুৱাহাটীয়ে। 1948 চনৰ পৰা আৰম্ভ কৰা এক দুৰন্ত যাত্ৰাই ভৰি থলে 75 বছৰত। ভাৰতে স্বাধীনতা লাভ কৰাৰ 11 মাহৰ পাছত 1948 চনৰ 1 জুলাইত তেতিয়াৰ অবিভক্ত অসমৰ শ্বিলঙত প্ৰথম অনাতাঁৰ কেন্দ্ৰ স্থাপন কৰা হয়। আৰম্ভণিতে অল ইণ্ডিয়া ৰেডিঅ' শ্বিলং গুৱাহাটী নাম দিয়া কেন্দ্ৰটোক পিছলৈ আকাশবাণী গুৱাহাটী হিচাপে নামাকৰণ কৰা হৈছিল। 1948 চনৰ 1 জুলাইত অবিভক্ত অসমৰ ৰাজধানী শ্বিলঙত অল ইণ্ডিয়া ৰেডিঅ'ৰ শ্বিলং গুৱাহাটী কেন্দ্ৰ প্ৰতিষ্ঠা কৰা হয়। তদানীন্তন অসমৰ মুখ্যমন্ত্ৰী গোপীনাথ বৰদলৈয়ে শ্বিলঙত বিধানসভা ভৱন আৰু গুৱাহাটীত কমিশ্যনাৰ বাসভৱনটি অল ইণ্ডিয়া ৰেডিঅ'ৰ বাবে মুকলি কৰি দিয়ে। উজান বজাৰৰ ব্ৰহ্মপুত্ৰৰ পাৰৰ সেই ভৱনৰ পৰাই গুৱাহাটী কেন্দ্ৰৰ সম্প্ৰচাৰ আৰম্ভ হয়। অনুষ্ঠানৰ কাৰ্যবাহী বিষয়া পিছলৈ অল ইণ্ডিয়া ৰেডিঅ'ৰ পৰিচালক ওবেইদুল লতিফ বৰুৱা আৰু কলিকতা কেন্দ্ৰৰ ষ্টাফ আৰ্টিষ্ট পুৰুষোত্তম দাসে শ্বিলং গুৱাহাটী কেন্দ্ৰৰ কাম কাজ আৰম্ভ কৰে। 1 জুন তাৰিখে ভূপেন হাজৰিকা, ফণী তালুকদাৰ আৰু বীৰেন্দ্ৰ কুমাৰ মহন্তক অনুষ্ঠান সহায়ক হিচাপে নিযুক্তি দিয়া হয়। মেহেৰা মাছনিক শ্বিলং গুৱাহাটী কেন্দ্ৰৰ পৰিচালিকা হিচাপে নিযুক্তি দিয়া হয় আৰু এই দলটোৱে 1948 চনৰ 1 জুলাই তাৰিখৰ পৰা শ্বিলং গুৱাহাটী কেন্দ্ৰৰ সম্প্ৰচাৰ আৰম্ভ কৰে। শ্বিলঙত গোপীনাথ বৰদলৈয়ে আৰু গুৱাহাটীত মৌলানা মহম্মদ তয়বুল্লাই আনুষ্ঠানিক কেন্দ্ৰটি শুভ উদ্বোধন কৰে। উদ্বোধনৰ পৰৱৰ্তী পৰ্যায়ত সাক্ষাৎকাৰ গ্ৰহণ কৰি সত্যপ্ৰসাদ বৰুৱা, চৈয়দ আব্দুল মালিক, ৰোচনাৰা খাতুন, নাৰায়ণ বেজবৰুৱা, ৰঞ্জন বৰা, মৃগেন্দ্ৰনাথ ৰয় চৌধুৰীক নিযুক্তি দিয়া হয়। আৰম্ভণিৰ সময়ছোৱাত দৈনিক দুটাকৈ সম্প্ৰচাৰ কৰা হৈছিল। ৰাতিপুৱাৰ সম্প্ৰচাৰণটি পুৱা 7 বজাৰ পৰা 9:30 বজালৈ আছিল আৰু আবেলিৰ সম্প্ৰচাৰণটি গধূলি 5 বজাৰ পৰা 9:15 মিনিটলৈ চলিছিল। প্ৰাৰম্ভিক অৱস্থাত দুয়োটা কেন্দ্ৰ একোজনকৈ সহকাৰী কেন্দ্ৰ পৰিচালকে চোৱা চিতা কৰিছিল আৰু এটা 1 কিলোৱাটৰ মিডিয়াম ৱেভ ট্ৰান্সমিটাৰেৰে সম্প্ৰচাৰ চলোৱা হৈছিল। আৰু তাৰপিছত আমি জানোৱেই যে কেনেকৈ আমাৰ মেঘালয় বেলেগ হৈ গ'ল আৰু আমি এটা বেলেগ কেন্দ্ৰ হিচাপে, অসমৰ কেন্দ্ৰ হিচাপে, এইটো কেপিটেল ষ্টেচন বুলি কয়, আমি গুৱাহাটীত নিজাকৈ আমাৰ কাৰ্যসূচী আৰম্ভ কৰোঁ। পিছলৈ প্ৰথমতে আমাৰ এই কাৰ্যালয়টো পাণবজাৰত আছিল। আৰম্ভণি সময় আছিল 1956 চনত, আমাৰ বৰ্তমানৰ এই ঠাইলৈ ইয়াক স্থানান্তৰ কৰা হয়। আৰু আৰম্ভণিৰ সেই সময়ৰ পৰাই আমি যদি চাওঁ 50ৰ দশক, 60ৰ দশক বা 70ৰ দশক, যোৱাটো শতিকাৰ, তেতিয়া আমি দেখিছোঁ যে আমাৰ এই কেন্দ্ৰটোৰ সৈতে আকাশবাণী গুৱাহাটী কেন্দ্ৰ, সেই সময়ত অসমত আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পিছলৈ, বহু পিছলৈ আকাশবাণী ডিব্ৰুগড় কেন্দ্ৰ হ'ল, আকাশবাণী শিলচৰ কেন্দ্ৰ হ'ল। তাৰপিছত আমি এতিয়া অসমৰ বিভিন্ন প্ৰান্তত আমি দেখিছোঁ আমাৰ আকাশবাণী নগাঁও কেন্দ্ৰ আছে, যোৰহাট আছে, হাফলং, ডিফু, তেজপুৰ, কোকৰাঝাৰ, তেনেকৈ ট্ৰান্সমিটাৰ আছে আমাৰ গোৱালপাৰাত, সেইটো এটা কেন্দ্ৰই, তেনেকৈ আমাৰ বিভিন্ন ঠাইত আমাৰ কেন্দ্ৰবোৰ গঢ় লৈ উঠিলে। তথাপিও আকাশবাণীৰ যিটো ৰাষ্ট্ৰীয় আমাৰ স্তৰত যিটো তাৰ গাঁথনি, সেই গাঁথনি অনুযায়ী অসমৰ প্ৰত্যেকখন ৰাজ্যৰ দৰে অসমতো এইটো এটা কেপিটেল ষ্টেচন, গতিকে এইটোৱে হৈছে জ'নেল ষ্টেচন বুলি কয়। আৰু সেইকাৰণে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ তাৰ প্ৰচাৰৰ যিটো পৰিসীমা, যিটো বিস্তৃতি, সেইটো বেছি। আমি বিশেষকৈ নামনি অসম, মধ্য অসম এনেকৈ কভাৰ কৰি আমি যথেষ্ট এটা বিস্তৃত এৰিয়া আমি ইয়াত প্ৰচাৰ কৰিব লাগে। আৰম্ভণিৰ সেই সময়ছোৱাত যিহেতু প্ৰযুক্তিৰ, যিটো তেতিয়াৰ পুৰণি প্ৰযুক্তিৰ প্ৰচাৰ চলিছিল, অৰ্থাৎ মিডিয়াম ৱেভ, শ্বৰ্ট ৱেভ, এইকেইটা মাধ্যমত আমাৰ প্ৰচাৰ চলিছিল। জালুকবাৰীত আমাৰ ট্ৰান্সমিটাৰ আছে। তাৰপিছত ক্ৰমান্বয়ে যেতিয়া প্ৰযুক্তিগতভাৱে কথাবিলাক আগবাঢ়ি গ'ল, তেতিয়া আমি এতিয়া অকল মিডিয়াম ৱেভ ট্ৰান্সমিটাৰটো আমাৰ চলি আছেই, শ্বৰ্ট ৱেভত আজিকালি প্ৰচাৰণ নহয়। আমি কিন্তু এফ এমত আমাৰ এতিয়া বৰ্তমান আমাৰ কেন্দ্ৰৰ সৈতে দুটাকৈ ট্ৰান্সমিটাৰ আছে, এটা বিবিধ ভাৰতী কাৰ্যসূচীৰ কাৰণে আৰু 10 কিলোৱাট এটা ট্ৰান্সমিটাৰ আছে আমাৰ FM-ত 101.6 MHz, এইটো ফ্ৰিকুৱেঞ্চিত আমাৰ প্ৰচাৰ হয়। গুৱাহাটীৰ আমাৰ 3টা চেনেল আছে, 3টা চেনেলৰ প্ৰথম অৰ্থাৎ প্ৰাইমেৰী চেনেল দুটা, এটা হৈছে মহাবাহু, এটা হৈছে প্ৰাগজ্যোতিষপুৰ। মহাবাহুৰ অনুষ্ঠানসমূহ আমি এই FM যোগে প্ৰচাৰ কৰোঁ। তাৰ লগতে আমাৰ মিডিয়াম ৱেভটো এতিয়া আমাৰ 729 কিলোহাৰ্টজত আমাৰ অনুষ্ঠান প্ৰচাৰ চলি আছে। প্ৰাগজ্যোতিষপুৰ চেনেলটো বৰ্তমান আমাৰ এটা DRM ট্ৰান্সমিটাৰ আছে, সেইটো মিডিয়াম ৱেভে, কিন্তু সেইটো DRM ট্ৰান্সমিটাৰ, নতুন সেইটো ডিজিটেল। সেইটো জালুকবাৰীৰ পৰা আমাৰ ট্ৰান্সমিটাৰটো আছে, প্ৰাগজ্যোতিষপুৰ চেনেলটো বা শাখাটো তাত পৰিচালিত হয়। আগেয়ে এই দুটাক গুৱাহাটী ক শাখা আৰু গুৱাহাটী খ আৰু খ এনেকৈ জনা গৈছিল। পিছলৈ আমি নামকৰণ কৰোঁ, কৰি তাক মহাবাহু আৰু প্ৰাগজ্যোতিষপুৰ নাম দিওঁ।
তাৰোপৰি আমাৰ কেন্দ্ৰৰ অনুষ্ঠান এতিয়া বিশ্বব্যাপী, আমি সকলোৱে যিকোনো ঠাইতে আমি পাব পাৰোঁ, কিয়নো আমাৰ মোবাইল এপ প্লেটফৰ্মটো আছে এ আৰ প্ৰগ্ৰামছ বুলি এটা অনুষ্ঠান আছে, আৰু এটা এ আৰ নিউজ এইবুলি আছে, দুটা এপ আছে আমাৰ মুঠৰ নিউজ অন এ আৰ এটা এপ আৰু এইটো হৈছে অল ইণ্ডিয়া ৰেডিঅ' লাইভ, এই দুটা এপত আমি অনুষ্ঠান প্ৰচাৰ কৰিব পাৰোঁ, কৰি আছোঁ। আমি যদি পুৰণি ইতিহাসখিনি চাওঁ তেতিয়া আমি দেখোঁ যে আমাৰ এই কেন্দ্ৰটোৰ সৈতে অসমৰ যিসকল ব্যক্তি আমাৰ প্ৰাতঃস্মৰণীয় তেনেকুৱা বহু ব্যক্তিয়ে এই কেন্দ্ৰটোৰ সৈতে জড়িত হৈছে। কেন্দ্ৰটোৰ লগত জড়িত হোৱা জ্যোতিপ্ৰসাদ আগৰৱালা, বিষ্ণুপ্ৰসাদ ৰাভা, ভূপেন হাজৰিকা নিজেই আমাৰ আকাশবাণীৰ কৰ্মচাৰী আছিল, তেখেত প্ৰযোজক, তাৰপিছত বীৰিঞ্চি কুমাৰ বৰুৱা, ডক্টৰ লীলা গগৈ, মহিম বৰা, এনেকৈ আমি কাৰো নাম মানে অসমৰ যিসকল সাহিত্যৰ সংস্কৃতি এই দুখন ক্ষেত্ৰৰ পৰা যিসকল ব্যক্তিক আমি জানো যে এইসকল আমাৰ অসমীয়া জাতি গঠনৰ প্ৰক্ৰিয়াটোত এটা বৃহৎ ভূমিকা লৈ গৈছে, সাংস্কৃতিক আৰু সাহিত্যিক এই দুটা মঞ্চৰ পৰা আহি যিসকলে আমাৰ অসমীয়া জাতিটোক ধন্য কৰিছে, আমাৰ মানে তাৰ আমাৰ সম্ভাৰটো শক্তিশালী কৰিছে, সেইসকলৰ প্ৰত্যেকজন ব্যক্তিয়েই কোনোবা নহয় কোনোবা কাৰণত আকাশবাণীৰ লগত নিবিড়ভাৱে জড়িত হৈছে, ডক্টৰ নিৰ্মল প্ৰভাৱৰলৈ, তেনেকৈ এতিয়াৰ চামৰ মাজতো নতুন শিল্পী আৰু নতুন সাহিত্যিক এইসকলো আমাৰ কেন্দ্ৰৰ লগত জড়িত হৈছে, আৰু অনাগত দিনতো সেই যিটো সম্পৰ্ক সেই সম্পৰ্ক নিশ্চয় অক্ষুণ্ণ থাকিব। প্ৰশ্ন হৈছে কি সেইসকল ব্যক্তিয়ে যি পৰিকল্পনাৰে এই কেন্দ্ৰটোৰ অনুষ্ঠানসমূহ পৰিচালিত কৰিছিল বা তাৰ এটা গাঁথনি দিছিল, সেই গাঁথনিটোৰ মৌলিক পৰিৱৰ্তন এতিয়াও হোৱা নাই, তাত কিছু বিস্তৃতি লাভ কৰিছে, কাৰণ আমাৰ এসময়ত হৈছিল কি আমাৰ কেন্দ্ৰটোৰ বিশেষকৈ মহাবাহু যিটো আমাৰ শাখা, তাত আমি প্ৰথম অধিৱেশন, দ্বিতীয় অধিৱেশন, তৃতীয় অধিৱেশন এনেকৈ তিনিটা বিভিন্ন শাখাত তাক ভাগ কৰি লৈছিলোঁ, মাজতে তাৰ গেপ আছিল কিছুমান। আজি আমি দেখিম যে পুৱা 5:30 বজাৰ পৰা নিশা 10:30 বজালৈ আমাৰ অনুষ্ঠান অবিচ্ছিন্নভাৱে চলে, আমাৰ এতিয়া প্ৰথম বা দ্বিতীয় অধিৱেশন নাই, এই কথাবিলাক যে হৈছে, অৰ্থাৎ এই মাজৰ গেপবিলাকত আমি বহুত নতুন অনুষ্ঠান আনিব লগা হৈছে, আমাৰ সেই অনুষ্ঠানবিলাকত যিবিলাক পৰিকল্পনা পূৰ্বতে কৰি থৈ গৈছিল সেই পৰিকল্পনাসমূহতো আছে, এতিয়াও আছে, তাৰ লগতে আমি নতুন নতুন পৰিকল্পনা বা অনুষ্ঠান আমি তাত সন্নিৱিষ্ট কৰিছোঁ। আমি যদি চাওঁ আমাৰ অনুষ্ঠানসমূহৰ গাঁথনিটো যদি চাওঁ তেতিয়াহ'লে আমি দেখিম যে আমাৰ ইয়াৰ অনুষ্ঠান শাখাত প্ৰধানত দুটা মুখ্য ভাগ আছে, এটা হৈছে মিউজিক বা সংগীত আৰু আনটো হৈছে স্পকেন ৱৰ্ড বা কথিক আমি সাধাৰণভাৱে কওঁ। তাৰোপৰি আন এটা বৃহৎ শাখা হৈছে টাৰ্গেটেড অডিয়েঞ্চ প্ৰগ্ৰাম, অৰ্থাৎ নিৰ্দিষ্ট শ্ৰোতাৰ বাবে প্ৰচাৰিত অনুষ্ঠান। আমি সংগীতৰ ক্ষেত্ৰত আমাৰ আকাশবাণী কেন্দ্ৰই লঘু সংগীত, শাস্ত্ৰীয় সংগীত দুয়োটা শাখাতে আৰু লগতে বাদ্য সংগীত এই গোটেইকেইটা শাখাতে অনুষ্ঠান আমাৰ ৰেকৰ্ডিং কৰোঁ, মানিবন্ধন কৰোঁ, প্ৰচাৰ কৰোঁ। তাৰোপৰি আমি ইয়াতে শিল্পী মনোনয়ন দিওঁ, যিসকল শিল্পী আমাৰ অনুমোদন পাব সেইসকল শিল্পীৰ বাছনি প্ৰক্ৰিয়াটো এতিয়াও চলি আছে, আৰু তাৰপৰা আমি বহুত নতুন শিল্পীৰ সৃষ্টি কৰিছোঁ যিসকলে এসময়ত গৈ পুৰণি শিল্পীৰ মৰ্যাদা পাইছেগৈ, প্ৰতিষ্ঠিত শিল্পীৰ মৰ্যাদা পাইছেগৈ। এনেকুৱা নহয় যে অসমৰ প্ৰতিজন শিল্পী আমাৰ লগত জড়িত হ'ব লাগিব, কিন্তু তেনেকুৱা নহ'লেও আমাৰ পৰা তেওঁলোকৰ গীত মাত প্ৰচাৰ হ'ব পাৰে। কিন্তু মই কৈছোঁ এইটো যে আকাশবাণীৰ এই মান্যতাই শিল্পীসকলৰ জীৱনৰ কাৰণে এডালডাল সীমাৰেখা হিচাপে তেওঁলোকে নিজকে গণ্য কৰে, আৰু সেয়ে আজিও যিসকল শিল্পীয়ে ভাবে যে মই জীৱনত শিল্পী হিচাপে প্ৰতিষ্ঠা লাভ কৰিব খোজোঁ তেওঁলোকে আকাশবাণীৰ এই মঞ্চখনলৈ আহে, ইয়াত কণ্ঠ পৰীক্ষা দিয়ে আৰু তাৰ পৰা উত্তীৰ্ণ হৈ তেওঁলোকে আগবাঢ়ি যাব খোজে। বৰ্তমান বহুকেইটা ভাষাত শ্ৰোতা দৰ্শকৰ বাবে পৰিৱেশন কৰা হয় বাতৰি। নৱপ্ৰজন্মৰ বাবেও এফ এমৰ জৰিয়তেও বাতৰিৰ লগতে অনুষ্ঠান পৰিৱেশন কৰি আহিছে আকাশবাণী গুৱাহাটীয়ে। ইয়াৰ উপৰিও ৰাজ্যৰ বিভিন্ন শাখাৰ পৰাও আকাশবাণীৰ জৰিয়তে সম্প্ৰচাৰ কৰা হৈছে অনুষ্ঠানৰ লগতে বাতৰিও। মৃগাংক মোহন দত্তৰ ৰিপৰ্ট।